ফাইনেলি মোৰ হাতত আহি পৰিছে নাথিং ফোন 1 এটো বহু দিনৰ পৰা অপেক্ষা কৰি আছিলো কালি আহি গৈছে 12 তাৰিখে লঞ্চ হৈছিল 9টা বজাত আৰু ফ্লিপকাৰ্টে ৰকেটৰ নিচিনা ডেলিভাৰী দিছে कुछ भी তো কালি আহি গৈছে কালি খুলিছিলো কিন্তু বাকি একো সেটিং কৰা হোৱা নাই আৰু গতিকে তথাপিতো আপোনালোকৰ আগত খুলি দেখাই দিও কি কি পায় ইয়াতে এটো আপোনাৰ কোনো কাটাৰৰ দৰকাৰ নাই এটো খুলি দিব পাৰি এনেকৈ টানি কিনে তাৰপিছত ইয়াতে দুটা কম্পাৰ্টমেন্ট আছে ইয়াতে আপোনাৰ মোবাইল ফোন আৰু ইয়াতে বাকি এক্সেসৰিজখিনি ইয়াতে থাকিব আৰু বাকিটো ইয়াত চাৰ্জাৰ বা তেনেকুৱা ধৰণৰ একো নাই পুৰা স্লিক ডিজাইন কৰি দিয়া আছে ইয়াতে প্ৰথমতে মোবাইলটো সাইড কৰি লও ইয়াত আপোনাৰ সিম ইজেক্টৰ টুল এটা দিছে অলপ ডিফাৰেন্ট বাকি বিলাকতকে তো অলপ বেলেগ ধৰণৰ তাৰপিছত ইয়াৰ লগত আপোনাৰ ইনষ্ট্ৰাকচন মেনুৱেল আৰু C2C কেবল এটা দিয়া আছে আৰু বেলেগ তেনেকুৱা একো নাই কেছ বা চাৰ্জাৰ তেনেকুৱা একো নাই এডাপ্টাৰ এতিয়া মেইন এখানে এখন সাইড কৰি দিও ফোনৰ লুকসটো মই দেখাই দি আছো এনেকুৱা নাথিং ফোনত ইয়াৰ খালি সিম ইজেক্টৰ টুলটো অলপ চেঞ্জ কৰি দিছে আৰু আইফোনৰ নিচিনাই গোটেই বডিটো মেটেলৰ কৰি দিছে ইউনিক বস্তু এটো ব্যাক সাইডটো ট্ৰান্সপাৰেন্ট কৰি দিছে আৰু গ্লাস লগাই দিছে কৰ্নিং গৰিলা গ্লাস 5 আছে ইয়াতো আৰু সন্মুখতো চাৰ্জাৰ পোৰ্টটো থাকে USB-C টাইপ স্পিকাৰ গ্ৰিল ইফালে মাইক্ৰোফোন আছে ইফালে এটা এটো এটা ডিফাৰেন্স আছে এইখিনি জায়গা এটা মাইক্ৰোফোন আছে এই ঠাইটো ক্যামেৰা পিছ লগতে আৰু ইয়াতে এটা প্ৰাইমাৰী মাইক্ৰোফোন আছে বহুত বেছি টেকনিক্যাল বুজাব নাযাও কাৰণ মোবাইল ফোন আজিকালি সবৰে হাতত থাকে গতিকে খালি মোবাইলটো অন কৰি মই ইয়াৰ কি ইউনিক আছে হেতু মই দেখাই আছো মেইনলি ইয়াতে আপোনাৰ যেটো কাৰণে এই হাইপ পাইছে মাৰ্কেটত কোম্পানী ক্লেম কৰা মতে ইয়াতে 900 টা LED বাল্বৰ প্ৰয়োজন হয় বুলি কৈছে 900 LED বাল্ব ব্যৱহাৰ হৈছে পিছফালে যেটো প্ৰাইমাৰী কেমেৰা আছে হেতু 50 মেগাপিক্সেল আছে এটা আল্ট্ৰা ওয়াইড 50 মেগাপিক্সেল কেমেৰা আছে দুটাই 50-50 আৰু ইয়াৰ যেটো ফ্ৰন্ট কেমেৰা আছে হেতু আপোনাৰ 16 মেগাপিক্সেল হয় ইয়াৰ বেক কেমেৰাত আপুনি 4K 30 fps লৈকে ভিডিও শুট কৰিব পাৰিব আৰু ইয়াৰ যেটো ডিসপ্লে আছে হেতু সম্পূৰ্ণ OLED ডিসপ্লে ইয়াৰ 120 Hz ৰিফ্ৰেছ ৰেট আছে আৰু HDR10 Plus support কৰিব আৰু ইয়াৰ যেটো প্ৰসেসৰ হয় হেতু Snapdragon 778 Plus 5G আৰু ইয়াতে আপোনাৰ মোস্ট ইম্পৰ্টেন্ট ইয়াৰ যেটো ৰিয়াৰ কেমেৰা আছে ৰিয়াৰ কেমেৰাত আপোনাৰ OIS ৰ সাপোৰ্ট দি আছে যাৰ কাৰণে ভিডিও কৰিলে আপোনাৰ ষ্টেবিলাইজেচন পাব আৰু কেমেৰা ফোন কেমেৰাটো নাই তেনেকুৱা মই বেছি অপিনিয়ন নিদিও কাৰণ মই যেটো নতুনকে চলাই আছো গতিকে আপোনালোকক মই ভিডিও আৰু ফটো কেইটামান দেখাই আছো সেলফি আৰু ৰিয়াৰ কেমেৰাৰ জৰিয়তে তো আপোনালোকে নিজে ডিসাইড কৰি লব কেনেকুৱা ভাল নে বেয়া গতিকে মই দেখাই আছো ইয়াতে ডুৱেল সিম সাপোৰ্ট কৰিব তাকফালে এটা পিছফালে লগাব পাৰি এটো বাৰু লগাইছাম আমি এতিয়া লগোৱা নাই আৰু ইয়াতে আপোনাৰ তিনিটা ভেৰিয়েন্ট আহে আপোনাৰ 8GB 128GB 8GB 256GB আৰু এটা 12GB 256GB মই 8GB 256GB টো মই লৈছো এটো ইয়াৰ কালাৰ দুটা আহে এটা ব্ল্যাক আৰু এটা হোৱাইট মই এতিয়া ব্ল্যাকটো বৰ্তমান अवेलेबल আছে হোৱাইটটো अवेलेबल নাই বাৰু বাকি নতুন ফোন যেহেতু চলাই চাও কেনেকুৱা লাগে কেনেকুৱা হয় দেখা যাওক যেহেতু ব্লগিংৰ কাৰণে লৈছো মোস্ট প্ৰবাবলি ভাল ব্লগিং আপোনালোকে দেখা পাব গতিকে বহুত বেছি আৰু টেকনিক্যাল বুজাব নাযাও ইয়াতে জনে ইউজ কৰিব হি গম পাব গতিকে ভিডিওটো ইমানখিনিতে সামৰিলো বাট এতিয়া মই ক'ব পাৰো I have nothing but nothing have so much things
এটা সৰু ভিডিঅ' আছিলে বেলেগ আনদিনাটো সদায় ব্লগ বনাই থাকোঁ আজি এটা জাষ্ট মানে মনৰ পচন্দৰ বস্তু এটা লৈছিলোঁ গতিকে আপোনালোকৰ আগত দেখালোঁ যদি ভাল লাগিল ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আজিলৈ ইমানেই বাই বাই